¿Dónde está el Donovan? ¿De qué te hablas? Qué mal vale, ¿no? ¿Van a cuidar a Están frías, Sí, va a Cali. এক মিনিট রব তোমার গেলে কোথাও মনে করবেন প্ৰথমে মই গৌৰীশংকৰ বৰুৱাই অসমবাসী ৰাইজলৈ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ এটা ভাল দিন, আজি ষ্টুডিঅ' ফিজনৰ প্ৰাংগণত আমি একলগ হৈছোঁ, মোৰ পিয়া গীত ইনগ্ৰেশ্যন আৰু মোৰ হিয়া। পিয়া গীতটো হ'ল আদিবাসী গীত আৰু তাৰে হিয়া গীতটো হ'ল অসমীয়া ভাষাৰ গীত। আৰু এই গীতটো, পিয়া গীতটো লিৰিক্স কৰিছে বিনোদ কুৰ্মী আৰু হিয়া গীতটোৰ লিৰিক্সৰ কাম কৰিছে জোনাক কাশ্যপ। টিউন কৰিছোঁ পিয়া গানটো মই নিজে আৰু উৎপল মৃগাংকাছে লগত টিউন কৰিছোঁ। আশা কৰিছোঁ অসমবাসী ৰাইজে গীতকেইটা আঁকোৱালি লওক আৰু অসমবাসী ৰাইজে মৰম দিলে আমি ভৱিষ্যতৰ দিনত ভাল ভাল কাম কৰি যাব পাৰিম। তাৰ খুব ভাল লাগিব আমাৰ আৰু মৰাণৰ পৰাই আমি কামবিলাক কৰি আছোঁ। আশীৰ্বাদ কৰিব। আৰু শেহতীয়াকৈ পুনৰবাৰ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মই জোনাক কাশ্যপ। পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজলৈ আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক জনাবলৈ পাই সুখী, আজি মৰাণৰ পৰা তিনিটাকৈ গীত মুকলি হৈছে অসমবাসী ৰাইজৰ বাবে। মোৰ তোৰ হাঁচি বুলি এটা আদিবাসী গীত পোনপ্ৰথমবাৰৰ বাবে কৰিছোঁ আদিবাসী গীত, আপোনালোকে শুনি চাব কেনেকুৱা পায়। আৰু গীতটিৰ কথা কৰিছিলে মোৰ বন্ধু বিনোদ কুৰ্মী আৰু সংগীত কৰিছে গৌৰীশংকৰ বৰুৱাই আৰু মিক্স এণ্ড মাষ্টাৰৰ কাম কৰিছে আমাৰ অসমৰ জনপ্ৰিয় সংগীত শিল্পী আপোনাৰ দিগন্ত বৰদলৈ তেখেতে কৰিছে। আৰু আজি ইয়াৰ পৰাই, মৰাণৰ পৰাই আপোনালোকৰ বাবে আমি মুকলি কৰি দিছোঁ তোৰ হাঁচি আৰু গৌৰীশংকৰ প্ৰিয়া আৰু হিয়া। আপোনালোকে শুনি চাব কেনেকুৱা পায় জনাব। নমস্কাৰ সকলোকে, শাৰদীয় দুৰ্গোৎসৱৰ বহুত বহুত শুভকামনা জনাইছোঁ। আৰু আপোনালোকে গম পায় আজি শুভক্ষান্তিত আমাৰ খুব মৰমৰ ককাইদেউ গৌৰীশংকৰ দা আৰু জোনাক দা, তেওঁলোকৰ দুয়োজনৰে এটি এটিকৈ গীত তেওঁলোকে মুকলি কৰি দিছে, পিয়া আৰু তৰে হাঁচি। গতিকে আপোনালোকে নিশ্চয় গীতটি শুনিছে, ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আপোনালোকৰ কাৰণে। গতিকে আশা কৰিছোঁ আপোনালোকে ভাল পাব গীতবিলাক আৰু শ্বেয়াৰ কৰিব। আৰু তেওঁলোকলৈ মোৰ শুভেচ্ছা আমাৰ তৰফৰ পৰা।
যে অনাগত দিনত আৰু ভাল ভাল কাম কৰক। নমস্কাৰ সকলো অসমবাসী ৰাইজলৈ হাৰ্দিয় সম্ভাষণ জনাইছোঁ। আৰু এই দুৰ্গা পূজাৰ ঠিক আগে আগে চাহ বাগিচা অঞ্চলৰ যি ৰাইজ সকলোৰে বাবে দুটি আদিবাসী গীত আমি প্ৰস্তুত কৰি উলিয়াইছিলোঁ। এটা গীত গৌৰী শংকৰ বৰুৱাই কণ্ঠ নিগৰাইছে আৰু এটা জোনাক কাশ্যপে। আশা কৰোঁ আমাৰ যি কষ্ট গীত দুটিক লৈ, সেই কষ্টৰ ফল আপোনালোকে আদৰি ল'ব আৰু আমাৰ কষ্ট সাৰ্থক কৰিব বুলি মই আশা কৰোঁ। ধন্যবাদ।